Sagotom, Yahoo City 18 studio at my Pranchal. Urang Rastio Dunner, Ditya Hongzu, not Kailupra, Prohahone Solabo, Brihot, Usset of Isan. Hunipur, Barchala, Hatta Sorot Solibo, Usset of Isan. Urang Rastro Dunner, Mati Pedoko Kailupra, Urang Rastro Dunner Solibo. Sarihazar Noho, Akita Abakriho, Pangidibo, Prohahone Rastro Denor Mati, Bedo Konkuri, Bohoti Stopon Kora Hopolor, Pipoda Hiasse Kailo Pratikona Hero Balagibo, Hatho, Hatano Vizon Luke, Hudipur Zilla Prohahon Hazu is a Brihot, Utset Solabu, Barchala. 28 আৰু 29 মেত চলিব বৃহত উৎচ্ছেদ অভিযান ইতিমধ্যে যুদ্ধকালীন প্রস্তুতিৰে সাজু হৈছে প্ৰশাসনৰ দল খিংৰিত এনে ধৰণে প্ৰশাসনে ইয়াতে উৎচ্ছেদৰ বাবে নিয়ন্ত্ৰণ কক্ষ স্থাপন কৰা হৈছে ইয়াতে দৰং শুনিতপুৰৰ আৰক্ষীৰ লোক ইয়াতে সমবেত হ'ব আৰু তেওঁলোকে 28 আৰু 29 মে দুটা দিন উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ যি দ্বিতীয় সংযোজন এলেকা আছে এই ইয়াত বৃহত উৎচ্ছেদ অভিযান চলাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে দৰং আৰু খুনিতপুৰৰ বৃহত নিৰাপত্তা ৰক্ষী সাজু কৰি ৰখা হৈছে সাজু কৰি থোৱা হৈছে নাও খিংৰিত স্থাপন কৰা হৈছে নিয়ন্ত্ৰণ কক্ষ আৰু বৃহত শিবিৰ খিংৰিৰ পৰাই সকলো নিয়ন্ত্ৰণ কৰা হ'ব উৎচ্ছেদ অভিযানৰ কাম কাইলৈ পুৱা 5 বজাৰ পৰা বৰছলৰ খাত্তাচৰত চলিব উৎচ্ছেদ অভিযান উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দ্বিতীয় সংযোজনৰ বৰছলৰ দিশে বেদখল কৰা আত্তাচৰত 4980 টা ঘৰ ভাঙি পেলোৱা হ'ব কুনিতপুৰৰ ঠেংভঙাচৰ সৰদাৰচৰ বিখুটিচৰ পানচুচৰ টেঙাগুৰিচৰত চলিব উৎচ্ছেদ ভাঙি পেলোৱা হ'ব 512 জন লোকৰ 3187 টা ঘৰ ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে 28 মেত পুৱা 5 বজাৰ পৰা বৃহত উৎচ্ছেদ অভিযান চলিব উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দ্বিতীয় সংযোজন এলেকাত কেইবাটাও সৰ সাপুৰি অঞ্চলত এই উৎচ্ছেদ চলিব পুৱা 5 বজাৰ পৰা 28 মেত পুৱা 5 বজাৰ পৰা এই উৎচ্ছেদ অভিযান চলিব একেদৰে দ্বিতীয় দিনাও চলিব উৎচ্ছেদ অভিযান দ্বিতীয় দিনৰ উৎচ্ছেদ অভিযানত মুসলিম সৰ সাদ্দুতিলা সৰ হিঙৰি সৰ শীতলমাৰি সৰত 2085 জন বেদখলকাৰীৰ 1893 টা ঘৰ ভাগি পেলোৱা হ'ব উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দ্বিতীয় সংযোজন এলেকাত বেদখল কৰি গাঁও পাতিছিল হাজাৰৰো অধিক লোকে বন্যপ্ৰাণী তথা ৰাষ্ট্ৰীয় উদ্যানৰ বাবে ভাবুকি কঢ়িয়াই অনা বেদখলকাৰীৰ বিৰুদ্ধে চৰকাৰে গ্ৰহণ কৰা প্ৰচেষ্টাক শলাগ লৈছে সচেতন মহলে মিছামাৰি পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হঠাৎ শ্ৰী শ্ৰী আঠখেলীয়া বৰনামঘৰত প্ৰৱেশ কৰিলে ভগৱানে ভগৱানক লগ পাই অবাক হৈ পৰিল ভক্তগণ সকলোৱে আঠে বেঠে সেৱা ধৰিলে ভগৱানৰ ওচৰত এয়া শ্ৰী শ্ৰী আঠখেলীয়া বৰনামঘৰ সময় দিনৰ ঠিক 12 বাজিছে নামঘৰটোত তেতিয়া চলি আছিল আইনা ভক্তিৰসত সকলো বিলীন সেই সময়তে নামঘৰৰ ভিতৰৰ এটা দৃশ্য দেখি সকলো অবাক হৈ পৰিল অত্যন্ত সন্তৰ্পণে লাহে লাহে বগুৱাবাই আহিল ভগৱান বিষ্ণুৰ অৱতাৰ বুলি গণ্য হোৱা এইটো কাছ লাহে লাহে কাছটো আগবাঢ়িল থাপনাৰ দিশে এই দৃশ্যৰ সাক্ষী হৈ ৰল নামঘৰত থকা সকলো ভক্ত গোলাঘাটৰ শ্ৰী শ্ৰী আঠখেলীয়া বৰনামঘৰত এই কাছটোৰ প্ৰৱেশ প্ৰত্যক্ষ কৰি সকলো অবাক হৈ পৰিল পৰম্পৰা আধ্যাত্মিক দিশৰ পৰা ক'বলৈ গ'লে যেতিয়া সাগৰ মথন কৰে তেতিয়া প্ৰথম কুৰ্ম অৱতাৰ কুৰ্ম ৰূপে অৱতাৰ হৈ তেওঁ গোটেই মণ্ডল পৰ্বতটো ডুবি যোৱা মণ্ডল পৰ্বতটো ৰক্ষা কৰি আছিল গতিকে আমাৰ এই আইসকলৰ নামৰ কালি এটা
আচৰিত এটা মানে মাহাত্মিক ধ্বনি উঠি আছে। সেই ধ্বনিৰ প্ৰভাৱতেই তেওঁ পানীৰ পৰা উঠি আহি নামঘৰৰ ভিতৰত প্ৰৱেশ কৰিলে। গতিকে আমি সেইটোকে বুলি ধাৰণা কৰিছোঁ। গতিকে কুৰ্ম অৱতাৰ ৰূপে, গতিকে কুৰ্ম অৱতাৰ ৰূপ লৈছিলে তেখেতে। গতিকে সেই গৰাকীয়ে সেই কুৰ্ম অৱতাৰ হিচাপে আহি কালি ইয়াত দেখা দিলে। অৱশ্যে পিছত কাছটোক এৰি দিয়া হ'ল সমীপৰ পুখুৰীত। ঘটনাটো নিতান্তই স্বাভাৱিক যদিও তাত অলৌকিকতা আৰোপ কৰি এতিয়া বিস্মিত হৈ পৰিছে ভক্ত সমাজ। অনমোল যাদৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কলিয়াবৰত অৰুণোদয় আঁচনি ৰূপায়ণত অনিয়ম সংঘটিত হৈছে। আঁচনিৰ পৰা প্ৰকৃত হিতাধিকাৰী বঞ্চিত হোৱাৰ গুৰুতৰ অভিযোগ। আঁচনি লাভৰ বাবে ৱাৰ্ড মেম্বাৰে ধন সংগ্ৰহ কৰাৰো অভিযোগ তুলিলে বঞ্চিত হিতাধিকাৰীয়ে। কলিয়াবৰত কি চলিছে এয়া? অৰুণোদয় আঁচনিৰ নামত লুটি পুতি খাইছে, মুকুতাই ভূঞাই পইচা খাই কাম নকৰিলে। ৰাইজৰ খুব টকাও দিলে, কাগজ পত্ৰও দিলে, কিন্তু কোনেও অৰুণোদয় আঁচনি নাপালে, নাপালে প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ ঘৰো। কিয় হৈছে এনে? ৰাইজৰ হাতত কিন্তু উত্তৰ নাই। কোন এই মুকুতা ভূঞা? চৰকাৰী আঁচনিৰ নামত বজাৰ বহুৱাইছে মুকুতা ভূঞাই। অৰুণোদয় আঁচনিৰ নামত লয় 3,000 টকা, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ বাবে লাগে 5,000 টকা। মাজপুবথুৰীয়া গাঁও পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰ এইজন মুকুতা ভূঞা। হুঁৱে বাৱে যেনেকৈ এইসকল সাধাৰণ লোকক পাইছে, লুটি নিছে। টকা নহ'লে কথাই নাপাতে মুকুতা ভূঞাই, কিন্তু টকা লোৱাৰ পিছতো কোনো এগৰাকীয়ে নোসোমাল হিতাধিকাৰীৰ তালিকাত। একো দিয়া নাই আঁচনি, চৰকাৰী আঁচনি, অৰুণোদয়ো দিয়া নাই। অৰুণোদয়ৰ কাৰণে 3,000 টকা ল'লে, ঘৰৰ কাৰণে 5,000 টকা ল'লে মুকুতা ভূঞাই। আজিলৈকে একো নাপালোঁ। ৱাৰ্ড মেম্বাৰ হয় মাজপুবথুৰীয়া নলতলীৰ কিছামতৰ। শৌচাগাৰৰ টকাও খাই মুকুতা ভূঞাই। মই কম লেটিঙৰ কাৰণে 2-3,000 টকা দিলোঁ, কাগজ দিলোঁ 3 বাৰমান। এই লেটিংখনৰ হেৰি চালি দুটো দিলে আৰু হেৰি ঘৰখন বনালে আৰু টেংকি চেংকি একো বনালে, কৈছে পিছত ইটা পঠাই দিম, সেইটো দিয়াই নাই, মুকুতাই গৈছিলে। নিজৰ খেয়াল খুচি মতে হিতাধিকাৰী নিৰ্বাচন কৰে মাজপুবথৰীয়া গাঁও পঞ্চায়তৰ সভাপতি সদস্যই। নলতলী গাঁৱৰ বহু লোকৰ টকা খালে মুকুতা ভূঞাই। পহিলে আমি কাগজ দিলোঁ, কাগজ সেয়া কাগজত নাহিলে, আকৌ দ্বিতীয়বাৰ আমাক ক'লে, মোক ক'লে বোলে সেই কাগজ অহাই নাই, ফৰ্ম আহিলে আপোনাক খবৰ দিম, আপুনি কাগজখিনি ৰেডি কৰি থওক। দুবাৰে কৰিলোঁ কিন্তু আজিলৈকে অৰুণোদয় একো নাপাওঁ মই। মুখ্যমন্ত্ৰীয়ে এতিয়া মুকুতা ভূঞাক কি কৰিব? নে এইসকল লোকে মিছা কথা কৈছে মুকুতা ভূঞাৰ বিৰুদ্ধে? এনেকৈয়ে সাধাৰণ লোকৰ পৰা চৰকাৰে দিয়া আঁচনিৰ নামত লুটি পুতি খাইছে ৱাৰ্ড মেম্বাৰ মুকুতা ভূঞাই। আঁচনি নাপাই ওলাই আহিল এইদৰে সকলো ৰাইজ। মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছে ভুক্তভোগী ৰাইজে। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিধায়কক